ঈদৰ নিশাই ধুবুৰী জিলা গৌৰীপুৰৰ মধুপুৰ শোলমাৰী গাঁৱত সংঘটিত হৈছে এক দুমহৰ্ষক হত্যাকাণ্ড। ঘটনাৰ বিৱৰণীত প্ৰকাশ যে মধু শোলমাৰী দ্বিতীয় খণ্ড গাঁৱৰ ক্ষুদ্ৰ ব্যৱসায়ী বেল্লাল উদ্দিন নামৰ 33 বছৰীয়া যুৱকজনক ঘৰৰ পৰা মাতি নি হত্যা কৰিলে 3-4 জনীয়া এটা বন্ধুৰ দল। কালি সন্ধিয়া ইয়াকুব আলী, ছানোৱাৰ হুছেইন, তাহেৰ আৰু আজিজুৰ নামৰ 4-জনীয়া বন্ধুৰ দলটোৱে বেল্লালক ঘৰৰ পৰা মাতি নিছিল। নিশা 10 বজাত বেল্লালৰ পত্নীয়ে বেল্লালৰ মোবাইল ফোনত ফোন কৰি মোবাইল ফোন চুইচ অফ পোৱাত বেল্লালৰ বন্ধুকেইজনকো ফোন কৰে যদিও বন্ধুকেইজনৰো মোবাইল ফোন চুইচ অফ পায়। তাৰ পিছতে পৰিয়ালটোৰ লোকে বেল্লালৰ সন্ধান বিচাৰি নিশা 11 বজাত বন্ধুকেইজনৰ ঘৰলৈ যোৱাৰ সময়ত পথৰ দাঁতিত বেল্লালক পৰি থকা দেখা পাই ততাতৈয়াকৈ চিকিৎসালয়লৈ নিয়ে যদিও চিকিৎসকে বেল্লালক মৃত বুলি ঘোষণা কৰে। লগে লগে গাঁওখনত এক শোকাকুল পৰিৱেশৰ সৃষ্টি হয়। ঘটনা সন্দৰ্ভত বেল্লালৰ পৰিয়ালে গৌৰীপুৰ থানাত এখন এজাহাৰ দাখিল কৰিছে আৰু পুৱা 11 বজাত বেল্লালৰ দেহ মৰণোত্তৰ পৰীক্ষাৰ বাবে ধুবুৰী অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। এতিয়া প্ৰশ্ন হৈছে বেল্লালক পৰিকল্পিতভাৱে হত্যা কৰাৰ আঁৰত কি ৰহস্য লুকাই আছে? আৰক্ষী তদন্তৰ পাছতহে এই হত্যাকাণ্ডৰ প্ৰকৃত ৰহস্য ওলাই পৰাৰ সম্ভাৱনা আছে। ধুবুৰীৰ পৰা নাছিৰুদ্দিনৰ ৰিপৰ্ট, এনিটাইম 24। আপোনাৰ নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ নিৰ্ভৰযোগ্য অনলাইন প্ৰতিষ্ঠান দ্য গ্ৰ'চাৰী বিবিটি ফৰ হোম ডেলিভাৰী প্লিজ হোৱাটছআপ 9101023478।